নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ সকলোকে আদৰণি জনাইছোঁ। আজি পুনৰ উপস্থিত হৈছোঁ এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজি লৈ আহিছোঁ বৰালি মাছৰ এটি খুবেই সোৱাদ লগা ৰেচিপি। ইয়াতে একেবাৰে কম তেল ব্যৱহাৰ কৰি বনোৱা হৈছে। যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। কেৰাহী এটা গৰম কৰি তাত এচামুচ সৰিয়হৰ তেল দি গোটা মছলাখিনি দি দিব আৰু তাৰপিছত মিহিকৈ কটা পিঁয়াজ এটা দিব আৰু মিহিকৈ কাটি লোৱা বিলাহী এটা দি অলপ সময় ভাজি ল'ব আৰু তাৰপিছত আদা নহৰুৰ পেষ্ট 2 চামুচ দি খুব ভালকৈ কিছু সময় ভাজিব লাগিব। আৰু এতিয়া অলপমান পানী দি দিব আৰু তাৰপিছত সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু গৰম মছলা গুড়ি দি পুনৰ 5 মিনিটমান সময় ভজাৰ পিছত এতিয়া ধুই পখালি লোৱা বৰালি মাছ 3 পিচ দি দিব আৰু একেলগতে পানী দি ভালকৈ মিহলাই ল'ব লাগিব আৰু ঢাকনি লগাই 10 মিনিটমান সময় মাছ কেইপিচ সিজাব লাগিব। 10 মিনিট পিছত মাছ কেইপিচ লুটিয়াই দিব আৰু পুনৰ ঢাকনি লগাই 10 মিনিট সময় পুনৰ সিজাব লাগিব আৰু এয়া 10 মিনিট সিজোৱাৰ পিছত বৰালি মাছৰ টেষ্টি ৰেচিপি ৰেডি হৈ যাব আৰু নুমুৱাৰ আগে আগে তাত ধনিয়া পাত আৰু কচুৰি মেথি অলপমান দি গেছৰ জুই নুমুৱাই গৰমে গৰমে পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।